হেল্ল' এভৰিৱান ৱেলকাম টু লাৰ্ণিং ইতিয়া মিন আজিৰ ভিডিঅ'ত আমি চাম ক্লাছ ইলেভেনৰ বায়'লজিৰ চেপ্টাৰ ফ'ৰ প্ৰাণী ৰাজ্য আজিৰ ভিডিঅ'ত আমি চাম চতুস্পদী প্ৰাণীৰ বিষয়ে ৰাইট ইয়াৰ আগতে আমি মৎস্য যিটো আমাৰ শ্ৰেণী আছিল তাৰ কণ্ট্ৰিক্থিছ অষ্ট্ৰিক্থিছৰ বিষয়ে আলোচনা কৰিছোঁ চ' আজিৰ ভিডিঅ'ত আমি চাম নেক্সট যিটো আমাৰ পাৰ্ট আছিল সেইটো আছিল কি চতুস্পদী প্ৰাণী রাইট চতুষ্পদী চতুষ্পদী মানে কি চতুষ মানে হৈছে চারিটা আৰু পদি মানে হৈছে ভরি অর্থাৎ আমি এতিয়া জীবর প্ৰাণীৰ বিষয়ে পড়ি সেই প্রাণী সমূহ চারিটা ভরি আছে বা চারিটা ভরির দরে কিছু অংশ আছে কিছুমান অংগ আছে সেইকাৰণে ইহঁতক চতুস্ফদী প্ৰাণী বুলি কোৱা হয় চতুস্ফদী প্ৰাণীৰ বহুত তেনেকুৱা জীৱাশ্ম পোৱা গৈছে যিবোৰৰ দ্বাৰা ইহঁতৰ পূৰ্বপুৰুষৰ বিষয়ে উমান পাব পৰা যায় চতুস্ফদী প্ৰাণীসমূহ সাধাৰণতে স্থলস্বৰ হয় কিন্তু কিছুমান জলস্বৰো হ'ব পাৰে বহুত কম পৰিমাণে জলস্বৰ হয় বেছিভাগ স্থলচৰ হোৱা দেখিবলৈ পোৱা যায় চ' চতুস্ফী প্ৰাণীসমূহক আকৌ চাৰিটা উপ শ্ৰেণীত ভাগ কৰা হৈছে শ্ৰেণীসমূহ হৈছে নাম্বাৰ ওৱান হৈছে ওফ স্বৰ নাম্বাৰ টু হৈছে হৰিশ্ৰিপ হৰিশ্ৰীপ নাম্বাৰ থ্ৰী হৈছে চৰাই আৰু নাম্বাৰ ফ'ৰ হৈছে স্তন্নপায়ী চতুষ্পদীক এই তিনিটা চারিটা ভাগত ভাগ করা হয়েছে এই চারিওটা ভাগর বিষয়ে আমি এটা এটাক আলোচনা করিম প্রতি চরিত্র কেনকা হয় ইহতর অঙ্গতন্ত্র গঠন কেনকা হয় রাইট সো প্রথমতে আমি স্টার্ট করিম কিহরপরা প্রথম তো যে আমার উপ শ্রেণী আছে সেসর প্রাণী এতিয়া ওফ চৰ মানে কি ওফচৰ মানে হৈছে কি দুয়োটা ৰাইট উভয় মানে আমি কি বুজাওঁ তাৰমানে ইহঁতে উভয়তে থাকে দুয়োটা দুটা কিবা এটা ইহঁতৰ চৰিত্ৰ থাকে যিটো চৰিত্ৰ দুটা হয় ৰাইট তাৰমানে ইহঁতে মাটি আৰু পানী উভয়তে বাস করব ছবিত কিছুমান উপসর প্রাণী দি আছে সালামান্ডার আর বেং তোমালোকে তোমালকে দেখিছা সালামান্ডার যদিও তোমালকে কিছু মানে দেখা নাই কিন্তু ভেকুলী দেখিছা রাইট সো ভেকুলী এটা উপস্বর প্রাণী যি মাটিতো থাকি পারে যি পানীতো থাকি পারে যুক্ত দুটা বাসস্থানত ইহাতে থাকি পারে সেই কারণে ইহতক উপস্বর প্রাণী বলে কোৱা হয় উপর প্রাণীর আমি কিছু চৰিত্ৰ চাম চ' প্ৰথমটো চৰিত্ৰ ইয়াৰ নামটোৱে সুচায় ওফচৰ প্ৰাণী পানী আৰু মাটি দুয়োটা স্থানতে বাস কৰিব পাৰে ওফচৰ ওফচৰক তোমাৰ ইংলিছত এমফিভিয়া বুলি কোৱা হয় এমফিভিয়া ইয়াৰ এইটো এটা গ্ৰীক শব্দ হয় এমফি মানে হৈছে দ্বৈত আৰু বায়ছ মানে হৈছে জীৱন তাৰমানে সিহঁতে দ্বৈত জীৱন অতিবাহিত কৰে এমফি বিয়া এমফিভিয়ার এই এমফি মানে দ্বৈত তার মানে দুটা আর বিয়া মানে হয়েছে জীবন ইহতে পানি আর মাটিৰ দুয়োটা ঠাইতে দুটা জীবন ইহতে অতিবাহিত করে সেই কারণে ইহতক উপস্বর প্রাণী বা এমপিভিয়া বলে কোৱা হয় রাইট আৰু এমফিভিয়ার যে প্লোরে নাম হয়েছে হৈছে এমপিভিয়ান সো ইহঁতৰ নেক্সট যিটো চৰিত্ৰ সেইটো হৈছে কি বেছিভাগ প্ৰাণীৰে দুজৰকৈ পাদ থাকে দুযৰকৈ মানে চাৰিটা ভৰি থাকে এমফিভিয়াৰ বেছিভাগ প্ৰাণীৰে চাৰিটা ভৰি থাকে আৰু এইটো সিহঁতৰ এটা বিশেষ চৰিত্ৰ হয় ইহঁতে ইহঁতৰ যিটো মুভমেণ্ট হয় সিহঁতে মুভমেণ্ট জাম্পিঙৰ দ্বাৰা কৰে ৰাইট সিহঁতে জঁপিয়াই তোমালোকে ভেকুলী দেখিছা ভেকুলীয়ে কি কৰে জঁপিয়াই ছ' এইটো হৈছে ইহঁতৰ এটা চৰিত্ৰ আৰু ইহঁতৰ ছালত ইহঁতৰ যিটো ছাল আছে আৱৰণি আছে তাতে কোনো ধৰণৰ বাকলি নাথাকে আমি মৎসত চাইছোঁ ছালৰ ওপৰত এটা বাকলিৰ আৱৰণি থাকে কিন্তু ওফচৰ প্ৰাণীসমূহৰ তেনেকুৱা ধৰণৰ কোনো বাকলি নাথাকে কিন্তু ইহঁতৰ ছালত এটা মিউকাছ গ্লান থাকে মিউকাছ গ্লান থকাৰ কাৰণে মিউকাছ গ্ৰহণি থকাৰ কাৰণে ইহঁতৰ ছালটো ভিজা হয় সিহঁতৰ যিটো ছাল আছে সেইটো ভিজা থাকে সদায় মিউকাছ থকাৰ কাৰণে তাৰপিছত নেক্সট চৰিত্ৰ হৈছে ইহঁতৰ দেহটো মূৰ আৰু কাণ্ডত বিভক্ত কৰিব পাৰি তাৰমানে ইহঁতৰ যিটো দেহ আছে দেহটো দুটা ভাগত ভাগ হয় দুটা ভাগত ইয়াৰ এইটো ভাগ যিটো আছে সেইটোক মূৰ ভাগ বুলি কোৱা হয় এইটো হৈছে কি মূৰ আৰু পিছৰ যিটো ভাগ আছে পিছৰ ভাগটোক কোৱা হয় কি কাণ্ড এইটো অংশক কোৱা হয় কাণ্ড এনেদৰে ইহঁতৰ শৰীৰটোক দুটা ভাগত ভাগ কৰা হয় ইহঁতৰ কিছুমানৰ ক্ষেত্ৰত নেজ থাকে যেনেকুৱা চালামান্দাৰৰ ক্ষেত্ৰত চোৱা নেজ আছে কিন্তু ভেকুলীৰ ক্ষেত্ৰত নেজ নাই চ' নেজ থকাও হ'ব পাৰে ইহঁত নেজ নথকাও হ'ব পাৰে উপচৰ প্ৰাণীৰ ছালখন সেমেকা বা ভিজা থাকে আৰু বাকলিহীন হয় আৰু মই কৈছোঁ কিহৰ কাৰণে ভিজা থাকে মিউকাছ গ্ৰহণটিৰ কাৰণে মিউকাছ গ্ৰহণটিয়ে ইহঁতৰ ছালখনক কি কৰি ৰাখে ভিজাই রাখে সো বিশেষ চরিত্র এটা আমি চাম ইহতর অঙ্গতন্ত্র সমূহ কেন হয় অঙ্গতন্ত্র প্রথমতে আমি চাও ইহতর পাচনতন্ত্র কিহৰ কিহর দ্বারা গঠিত হয় আহ প্রাণীর যদি পাচনতন্ত্র আছে পাচনতন্ত্র সমূহ ইহঁতৰ পাচনতন্ত্ৰ সম্পূৰ্ণ হয় পাচনতন্ত্ৰত বিভিন্ন অংশ থাকে যেনেকুৱা ইহঁতৰ পাচনতন্ত্ৰত মুখ থাকে মুখৰ সহায়ত ইহঁতে খাদ্যবস্তু খায় তাৰপিছত ইহঁতৰ দাঁত থাকে দাঁতৰ সহায়ত ইহঁতে খাদ্যবস্তুসমূহ চোবায় ইয়াৰ পিছত খাদ্যবস্তুসমূহ মুখেৰে খায় দাঁতেৰে চোবায় তাৰপিছত খাদ্যবস্তুসমূহ ক'ত প্ৰৱেশ কৰে খাদ্য নলীত প্ৰৱেশ কৰে খাদ্যনলীৰ পৰা খাদ্যবস্তুসমূহ পাকস্থলীত যায় পাকস্থলীৰ পৰা খাদ্যবস্তুসমূহ বৃহৎন্ত্ৰত যায় বৃহতন্ত্ৰৰ বৃহতন্ত্ৰত প্ৰৱেশ কৰে তাৰপিছত ইহঁতৰ জকৃত থাকে জকৃতে পাচনত বিশেষ ভূমিকা লয় পেনক্ৰিয়াছ থাকে যি পাচন প্ৰক্ৰিয়াত ভাগ লয় চ' এনেদৰে ইহঁতৰ যিটো পাচনতন্ত্ৰ আছে পাচনতন্ত্ৰটো গঠিত হয় তাৰপিছত ইহঁতৰ ইহঁতৰ ছখন কেনেদৰে হয় সিহঁতৰ ছখন কাৰ্য ক্লমৰ দ্বাৰা হ'ব পাৰে হাওফাও বা ছালৰ দ্বাৰা হ'ব পাৰে ক্লম মানে হৈছে গিল বা ফুল যেতিয়া ইহঁতে পানীত থাকে তেতিয়া ইহঁতে ক্লম ব্যৱহাৰ কৰে শ্বখন কৰাৰ কাৰণে যেনেকুৱা আমি জানো পানীত থকা প্ৰাণীয়ে ক্লমৰ সহায়ত তুষা নিশা লয় যেতিয়া ইহঁতে বা বাহিৰত থাকে তেতিয়া ইহঁতে হাওফাওৰ দ্বাৰা শ্বখন সম্পূৰ্ণ কৰে কিছুমান প্ৰাণী ইহঁতৰ আছে যিবোৰে ছালৰ দ্বাৰাও শ্বখন কাৰ্য সম্পূৰ্ণ কৰে তাৰপিছত হৈছে ইহঁতৰ যিটো হৃদয় যন্ত্ৰ আছে বা সিহঁতৰ যিটো সংবহন তন্ত্ৰ আছে সংবহন তন্ত্ৰটো হৈছে ৰুদ্ধ সংবহন তন্ত্ৰ ৰুদ্ধ সংবহনতন্ত্ৰ মানে সিহঁতৰ ভেইন আছে ৰাইট ইহঁতৰ ব্লাড ভেচেল আছে যাৰ দ্বাৰা তেজসমূহ চলাচল কৰে ইহঁতৰ হৃদযন্ত্ৰটো তিনি কোঠালিযুক্ত দুটা অলিন্দ আৰু এটা নীলয় ইয়াৰ আগত আমি মৎসৰ দুটা কি পাইছিলোঁ দুটা কোঠালিযুক্ত হৃদয়যন্ত্ৰ পাইছিলোঁ কিন্তু ইয়াতে চতুস্ফীৰ ক্ষেত্ৰত প্ৰথমটো যিটো উপচৰ প্ৰাণী আছে তাতে তিনিটা কোঠালিযুক্ত হৃদয়যন্ত্ৰ আছে আৰু ইয়াতে তোমাৰ ডাবল চাৰ্কুলেশ্যন হয় তেজ দুবাৰ হাৰ্ট হাৰ্টৰ মাজেৰে পাৰ হয় মই দেখুৱাই দিছোঁ ইহঁতৰ তিনিটা কোঠালিত তেজ কেনেদৰে চাৰ্কুলেশ্যন হয় তেজ কেনেদৰে পাৰ হয় চোৱা ইয়াতে দেখুৱাই দিছোঁ ছাপ'জ ধৰি লোৱা এইটো হৈছে এটা হৃদযন্ত্ৰ ভেকুলীৰ হৃদযন্ত্ৰ যিটোত কেইটা কোঠালি থাকিব তিনিটা ৰাইট তিনিটা কোঠালিযুক্ত হৃদয় যন্ত্ৰ এক ছেকেণ্ড চ' তিনিটা কোঠালিযুক্ত হৃদযন্ত্ৰ কি কৈছে ইয়াতে দুটা অলিন্দ আছে হয়নে এটু হৈছে তোমার সৌ অলিন্দ হৈছে তোমার বা অলিন্দ আর এটু হৈছে এটা নিলয় এটা নিলয় থাকে রাইট সো হৈছে সেই আর আৰু কি ভেকুলির কি ফাউ এই হাওফাওৰ দ্বাৰা বেকুলীয়ে কি কৰে অক্সিজেন লয় ৰাইট সেই অক্সিজেনসমূহ তেজৰ লগত মিহলি হয় মিহলি হ'লে সেই তেজ কি হয় অক্সিজেনযুক্ত তেজ এই অক্সিজেনযুক্ত তেজসমূহ কোনে গ্ৰহণ কৰে বা অলিন্দই গ্ৰহণ কৰে অলিন্দই সদায় গ্ৰহণ কৰে চ বা অলিন্দই কি কৰে অক্সিজেনযুক্ত তেজসমূহ গ্ৰহণ কৰে গ্ৰহণ কৰাৰ পিছত সেই তেজসমূহ ই ক'ত দিয়ে নীলয়ত দিয়ে নীলয়ে তেজসমূহক পাম কৰে পাম কৰাৰ পিছত নীলয়ৰ পৰা অক্সিজেনযুক্ত তেজসমূহ শৰীৰৰ বিভিন্ন অংশলৈ যায় শৰীৰৰ বিভিন্ন অংশলৈ যায় কি যায় অক্সিজেনযুক্ত তেজ অক্সিজেনযুক্ত তেজ শরীরের বিভিন্ন অংশ যায় শরীরে সেই তেজ সমূহ তেজত থাকা অক্সিজেন ব্যৱহাৰ করে ব্যবহার করার পিছত সেইটা তেজ কি হয় অক্সিজেন বিহীন তেজ হয় এটা সেই অক্সিজেনবিহীন তেজট সৌ অলিন্দয় গ্রহণ করে আৰু সৌ অলিন্দয় সেই তেজটুক সৌ নিলয়ত দিয়ে আর সৌ বিহীন অক্সিজেনবিহীন তেজটুক কি করে হাও দিয়ে আর হাওফাওত অহার লগে লগে ফাওয়ে অক্সিজেন দ্বারা সেই তেস্ট অক্সিজেনযুক্ত তেজ কৰি দিয়ে আর অক্সিজেনযুক্ত টেস্টিনি আকৌ বা অলিন্দয় গ্রহণ করে সো ইয়াতে আমি কি পাইছো তেজ গৈছে দুবাৰ গৈছে গেছে দুবার এটা রাইট এই এটা সার্কেল ইয়াতে একটা সার্কেল এবাৰ আহিছে এবাৰ আহিছে শরীরের বিভিন্ন অংশ সমূহ গতিতে কি হয় ডাবল সার্কুলেশন হয় সো এদরে ডাবল সার্কুলেশন হয় এনেদরে ভেকুলীর ক্ষেত্রে তোমাৰ যিটো সংবহন তন্ত্র আছে সংবহনতন্ত্রটে এনেদরে কাম কৰে তাৰপিছত হৈছে সেইটো আমাৰ গ'ল সংবহনতন্ত্ৰ এতিয়া হৈছে যে ভেকুলীৰ যিটো এক্সক্ৰিটেৰী ছিষ্টেম আছে আৰু এটা কথা যিবোৰ অফচৰ প্ৰাণীয়ে আৰু এটা অফচৰ প্ৰাণী আছে যিটো হৈছে ঘৰিয়াল বা ক্ৰকডাইল ইহঁতৰ যিটো হৃদয়যন্ত্ৰ আছে হৃদয়ন্ত্ৰটোত চাৰিটা কোঠালি থাকে এইটো এটা এক্সেপশ্যন অ'কে তাৰপিছত ইহঁতৰ ৰেচনতন্ত্ৰটো কেনেকুৱা ধৰণৰ হয় ইহঁতৰ ৰেচনতন্ত্ৰ পাচনলী মূত্ৰনলী আৰু জনন নলী গোটেইকেইটা একতা কোঠালিত মুকলি হয় আৰু ইয়াক অৱস্কৰ গুহা বুলি কোৱা হয় পাচন নলী মূত্ৰনলী জননী এইবোৰ একেটা হবর একেটা চেম্বাৰতে মুক্ত হয় আৰু সেইটো চেম্বাৰক কি কোৱা হয় ক্লকা বা অৱস্কৰ গুহা বুলি কোৱা হয় আৰু এই অৱস্কৰ গুহাটো বাহিৰৰ পিনে মুকলি থাকে আৰু সেইটো গুহাৰ গুহার যিবোৰ অলাগতিয়াল পদার্থ থাকে বাহিৰত যায় এতিয়া হৈছে ভেকুলীৰ কিছুমান সংবেদনশীল অংগ চেঞ্চৰী অৰ্গেন কিছুমান ভেকুলীৰ চকুৰ পতা আছে এইটো নট অনলী ভেকুলী ওফচৰ প্ৰাণীসমূহৰ চকুৰ পতা থাকে আৰু ইহঁতৰ কাণ হিচাপে কৰ্ণপটখখনেই কাম কৰে তাৰমানে এনেকুৱা ধৰণৰ কোনো স্পেচিয়েল কাণ নাথাকে ইহঁতৰ এটা কৰ্ণপট থাকে আৰু সেই কৰ্ণপটৰ দ্বাৰা সিহঁতে যিমান তোমাৰ শব্দ শুনিবলগা কাম থাকে সেইখিনি কৰ্ণপটৰ দ্বাৰা সম্পূৰ্ণ হয় এতিয়া হৈছে উপচৰ প্ৰাণীৰ প্ৰজনন কেনেকুৱা হয় প্ৰথমতে হৈছে উপচৰ প্ৰাণীৰ যিবোৰ জনন অংগ থাকে সেইবোৰ পৃথক থাকে অৰ্থাৎ মতা আৰু মাইকী ওফচৰ প্ৰাণী বেলেগ বেলেগ থাকে ইহঁতৰ নিশেশ্বন বহিৰভাৱে হয় অৰ্থাৎ ইহঁতে যিবোৰ ইহঁতৰ পুংজনন কওক স্ত্ৰীজনন কওক সিহঁতে বাহিৰত এৰি দিয়ে তাৰপিছত এইবোৰৰ মিলন হয় ইহঁত ডিম্বজ প্ৰাণী হয় অৰ্থাৎ ইহঁতে কণী পারে ইহতর যিটো বিকাশ আছে সেইটো পৰোক্ষভাৱে হয় অৰ্থাৎ ইহঁতৰ বিকাশ হতে এটা লালুকি ষ্টেজ থাকে ভেকুলীৰ লালুকি থাকে তোমালকে শুনিছা লালুকি ষ্টেজৰ মাজেৰে ইহতর বিকাশ সম্পূৰ্ণ হয় ইহত ৰক্তি প্রাণী হয় অৰ্থাৎ ইহঁতে বাহিৰৰ উষ্ণতা অনুযায়ী শৰীৰৰ উষ্ণতা নিয়ন্ত্ৰণ কৰিব নোৱাৰে উপসর প্ৰাণীৰ উদাহৰণ হৈছে চুক ফেকুলী বুফ বেং বা ৰাণা পাট বেং হাইলা চালা মান্দাৰ ইক থাই ফিচ পাদহীন ওফচৰ পাদহীন ওফচৰ হৈছে ইক থাই ফিচ অ'কে চ' এইখিনি আছিল আমাৰ ওফৰ প্ৰাণীৰ বিষয়ে আজি ভিডিঅ' ইমানখিনিয়ে ভিডিঅ' ভাল লাগিলে লাইক কৰিবা ফ্ৰেণ্ডছৰ সৈতে ভিডিঅ' শ্বেয়াৰ কৰিবা আৰু চেনেল ছাবস্ক্ৰাইব কৰিবা থেংক ইউ